দীপাঙ্কর বর্মন আহি আছে। দীপাঙ্করৰ অপেক্ষাত খাপ পিটি আছে অসম আৰক্ষী আৰু দীপাঙ্করৰ হাতত প্ৰবঞ্চিত ভুক্তভোগী। দীপাঙ্করৰ গ্ৰেপ্তাৰত স্বস্তিৰ নিশ্বাস এৰিছে একাংশ বিনিয়োগকাৰীয়ে। দীপাঙ্করে লুণ্ঠন চলোৱা 7,000 কোটি টকা কত, তাকে লৈ উৎসুক সকলো। ডিজিপিৰ মতে ন্যায়ালয়ৰ মতেহে উভতাই পাব বিনিয়োগৰ ধন। তেওঁলোকৰ যিখিনি এছেটছ, তেওঁলোকে য'ত য'ত যিটো পইচা ডিপজিট কৰিছে, সেইটো এটা কমিটি বনাই ফাইনেলি লিকুইডেট কৰি মানুহৰ মাজত ভগাই দিয়া হ'ব। এইটো কিন্তু ইনভেষ্টিগেশ্যন শেষ হোৱা পিছৰ প্ৰচিজাৰ। চ' আমি ইন দ্য মিন টাইম আমাৰ হাতত যেতিয়া ইনভেষ্টিগেশ্যন আছিলে তেতিয়াও যথেষ্টখিনি চিজাৰ কৰিছোঁ। এতিয়াও সেই চিজাৰটো চলি আছে, CBI বিষয়াসকলে কৰি আছে। মই ভাবোঁ যে কিছু মাহৰ পিছত এই পৰ্যায়তো আমাৰ ইনভেষ্টিগেশ্যনটো আহি পাব, যিটো পৰ্যায়ত আহি আমি ইনভেষ্টৰসকলক যিখিনি তেওঁলোকে ইনভেষ্টমেণ্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হ'লেও ঘূৰাই দিবলৈ সক্ষম হ'ব। প্ৰথমে হ লোকক প্ৰবঞ্চনা, পৰৱৰ্তী সময়ত বহিৰাজ্যত আত্মগোপন কৰি নিজক বচোৱাৰ ব্যৰ্থ চেষ্টা। লোকক প্ৰবঞ্চনা কৰি মহানগৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা দীপাংকৰক লৈ সন্দিহান বিনিয়োগকাৰী। হাঁচতীয়া ধন জমা থোৱা DB ষ্টকৰ পৰা কেতিয়া উভতাই পাব, তাক লৈ সকলোৰে মনত বহু প্ৰশ্ন। দেশৰ 6খন ৰাজ্যৰ থানাত দীপাংকৰৰ বিৰুদ্ধে ৰুজু হৈ আছে শতাধিক গোচৰ। যিসমূহ গোচৰৰ তদন্তৰ বাবে জিম্মাত ল'ব সেইসমূহ ৰাজ্যৰ আৰক্ষীয়ে। DB ষ্টকৰ নামত দীপাংকৰে ঘটিছিল কোটি কোটি টকাৰ লগতে বহু সম্পত্তি, যাৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ উপৰিও CBIয়ে পৃথকে কৰি আছে তদন্ত। কিন্তু দীপাংকৰ গ্ৰেপ্তাৰ হোৱাৰ পিছতে প্ৰশ্ন উঠিছিল, বিনিয়োগকাৰীসকলৰ বিনিয়োগ কৰা ধন উভতাই পাবনে? বিষয়টো DGP GP সিঙৰ স্পষ্ট কথা, নীতি নিয়মৰ মাজেৰেহে বিনিয়োগ কৰাসকলে উভতাই পাব ধন। কিন্তু এই ক্ষেত্ৰত আদালতৰ কেতবোৰ নীতি নিৰ্দেশনা থাকিব। আমি এই পাৰ্টিকুলাৰ অপাৰেশ্যনত CBIৰ লগত কণ্টেক্টত আছিলোঁ, তেওঁলোকেও আমাক যথেষ্ট সহায় কৰিছে আৰু আমি সেইটো লোকেট কৰিবলৈ সক্ষম হৈছোঁ। আৰু বাকী যিখিনি এতিয়া পলাতক আছে যি আছে সেইটো মই ভাবোঁ সোনকালে ধৰা পৰিব, কমপ্লিট ইনভেষ্টিগেশ্যনৰ পিছতে ওলাব। কিন্তু মই অকল আইনৰ কথা কৈছোঁ যে BODS এক্টত সেইটো প্ৰভিজন আছে, প্ৰাৱধান আছে, যিখিনি মানুহে প্ৰমাণ কৰিব পাৰিব তেওঁলোকে ইনভেষ্ট কৰিছিলে আৰু যিখিনি এছেটছ ফ্ৰীজ হ'ব চিজ হ'ব সেইটোৰ পৰা তেওঁলোকৰ মাজত ভগাই দিয়ে। গোৱাৰ পৰা দীপাংকৰক ট্ৰানজিট ৰিমাণ্ডত লোৱাৰ পিছত কিছু অসুবিধাৰ সৃষ্টি হৈছিল যদিও সকলো অসুবিধা দূৰ কৰি সন্ধিয়া গুৱাহাটী পাবহি অসম আৰক্ষীৰ দলটো। নিশা পাণবজাৰ থানাত ৰখাই মাৰাথন জেৰা চলাব মহানগৰ আৰক্ষীয়ে। বিনিয়োগৰ ধন দুগুণ কৰি দিয়াৰ প্ৰলোভন দি দেশৰ প্ৰায় কেইবাহাজাৰ বিনিয়োগকাৰীক লুণ্ঠন চলোৱা দীপাংকৰ অহালৈ এতিয়া অপেক্ষা কৰিছে বিনিয়োগকাৰীসকলে। বীৰ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18, অসম, নৰ্থ ইষ্ট।